নমস্কাৰ প্ৰিয় বন্ধুসকল পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক ভালে আছে নিশ্চয় বন্ধুসকল আমাৰ সমাজত এনে বহু মহিলা দেখিছোঁ যি অকালতে মানে খুব কম বয়সতে স্বামীজনক হেৰুৱাই বিধৱা হ'ব লগা হৈছে খুব সোনকালে স্বামীয়ে পত্নীকেৰি এই পৃথিৱীৰ পৰা গুচি যাব লগা হৈছে এনে ঘটনা কিয় হয় বাৰু এনে ঘটনা সংঘটিত হোৱা অন্তৰালত কিবা কাৰণ আছে নেকি গোটেই কথাখিনি আজি ভিডিঅ'টোত আলোচনা কৰিম ভিডিঅ'টো আমাৰ সমাজৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ সেয়ে ভিডিঅ'টো শেষলৈকে চাব বন্ধুসকল ভিডিঅ'টোলৈ যোৱাৰ আগতে আপোনালোকলৈ মোৰ এটা সৰু অনুৰোধ আপোনালোকে যদি ভিডিঅ'টো চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি এই সৰু চেনেলটো আগুৱাই যোৱাত সহায় কৰি দিয়ক বন্ধুসকল মানুহৰ জন্ম মৃত্যু বিবাহ কাৰ কেতিয়া আহে কোনেও ক'ব নোৱাৰে মানুহৰ কৰ্মফলৰ অনুসৰি ভগৱানে জন্ম মৃত্যু বিবাহ নিৰ্ধাৰণ কৰে পূৰ্বজন্মৰ কৰ্মফলৰ অনুসৰি তাৰ পাছৰ জন্মত ভাই ককাই পিতা মাতা পুত্ৰ পৰিবাৰ আদি সম্বন্ধবোৰ স্থাপন হয় পূৰ্বজন্মত মানুহে যি ব্যৱহাৰ কৰিছিল তাৰ প্ৰতিশোধ বা ঋণৰ পৰিশোধ কৰিবলৈ সম্বন্ধবোৰ গঢ়ি উঠে বন্ধুসকল আমি সকলোৱে জানো জীৱন হ'ল পূৰ্বজন্মৰ কৰ্মফলৰ পৰিণতি পূৰ্বজন্মত মানুহে যি কৰ্ম কৰে তাৰ ফল পাছৰ জন্মত ভোগ কৰিব লগা হয় কোনো এজন স্বামীয়ে অকালতে নিজৰ ভাৰ্যাগৰাকীক এৰি এই পৃথিৱীৰ পৰা গুচি যোৱাটো ভগৱানৰ লীলা যদিও তেওঁলোকৰ পূৰ্বজন্মৰ কৰ্মফলৰ কাৰণে এনে ঘটনা সংঘটিত হয় আৰু কেতিয়াবা মহিলাগৰাকীৰ ব্যৱহাৰৰ কাৰণেও মহিলাগৰাকীক বিধৱা কৰি অকালতে স্বামীজন গুচি যায় বন্ধুসকল গৰুপুৰাণত কৈছে ভাইজ্যাগৰাকীয়ে যি কাম কৰে সেই কামৰ কৰ্মফল স্বামীজনৰ আয়ুসত পৰে প্ৰাচীন ধৰ্মগ্ৰন্থসমূহেও এটা কথা স্পষ্টকৈ কৈছে পত্নীগৰাকীয়ে স্বামীজনৰ আয়ুস বঢ়াবও পাৰে আৰু কমাবও পাৰে বুলি ইচ্ছা কৰিলে ভাইজ্যাগৰাকীয়ে নিজৰ স্বামীজনৰ আয়ুস বঢ়াই ল'ব পাৰে যিদৰে সাৱিত্ৰী সত্যবানৰ কাহিনীত সাৱিত্ৰীয়ে নিজৰ স্বামী সত্যবানৰ আয়ুস বঢ়াই ল'ব পাৰিছিল বন্ধুসকল সাবিত্ৰী আৰু সত্যবানৰ কাহিনীটো এনেধৰণৰ সাবিত্ৰী এগৰাকী ৰাজকুমাৰী মানে ৰজাৰ জীয়েক আৰু সত্যৱান এজন দুখীয়া অন্ধৰ পিতৃ মাতৃৰ সন্তান সত্যবানৰ পিতৃ মাতৃও এসময়ত ৰজা আছিল কিন্তু দুষ্ট লোকৰ চকান্তত পৰি তেওঁলোকে ৰাজ্যভাৰ হেৰুৱালে তাৰ উপৰিও তেওঁলোকে নিজৰ চকুফাল হেৰুৱাব লগা হ'ল ৰাজ্যভাৰ হেৰুওৱাৰ পাছত তেওঁলোকে বনে বনে ঋষি মুনিসকলৰ আশ্ৰমে আশ্ৰমে ঘূৰি জীৱন অতিবাহিত কৰিবলৈ ধৰিলে এনেকৈ এদিন তেওঁলোকে এখন আশ্ৰমত আশ্ৰয় লওঁতে সাবিতীয়ে সত্যৱানক দেখা পায় সত্যবানক দেখাৰ পাছতেই সাৱিত্ৰীয়ে সত্যবানৰ বাহিৰে আন কাৰো লগত বিবাহ নহওঁ বুলি সিদ্ধান্ত ল'লে সাৱিত্ৰীয়ে সি নিজৰ পিতৃক কথাটো জনালে আৰু সত্যবানৰ লগতে বিবাহ কৰাই দিবলৈ অনুৰোধ কৰিলে সাৱিত্ৰীৰ কথা শুনি ৰজাই সত্যবানক মতাই পঠালে আৰু সত্যবান অহাৰ পাছত গণকক লগাই মানে জ্যোতিষীক লগাই সত্যবানৰ ওপৰত চোৱা চিতা কৰিলে চোৱা চিতা কৰাৰ পাছত জ্যোতিষে ক'লে যে সত্যবান বিবাহৰ পাছতেই মৃত্যু হ'ব সেই কথা শুনি ৰজাই সাৱিত্ৰীক বহুত বুজালে যে বিবাহৰ পাছতে সত্যৱান মৃত্যু হ'লে তোমাৰ কি হ'ব গতিকেলৈ সত্যবানৰ লগত তুমি বিয়া হ'ব নালাগে কিন্তু সাৱিত্ৰীয়ে সেই কথা অমান্তি হ'ল আৰু উপায়হীন হৈ ৰজাই সত্যবানৰ লগত সাৱিত্ৰীক বিয়া দিলে সত্যৱানে সাৱিত্ৰীক বিয়া কৰাই ঘৰলৈ লৈ আহিল এনেকৈ কিছুদিন যোৱাৰ পাছত এদিন সত্যৱান আৰু সাৱিত্ৰীয়ে দুয়ো খৰি কাটিবলৈ গ'লোঁ এনেকৈ খৰি কাটি ঘূৰি ফুৰোঁতে সত্যৱানক এটা বিষাক্ত সাপে দংশন কৰিলে সত্যবান থিতাতে ঢলি পৰি মৃত্যু হ'ল সাৱিত্ৰীয়ে ওচৰতে কান্দি কান্দি বহি থাকিল আমাৰ সনাতন ধৰ্মত এটা বিশ্বাস আছে মানুহ মৃত্যু হ'লে যমদুতে সেই জীৱটো নিবলৈ আহে বুলি ঠিক সেইমতেই সত্যৱানৰ জীৱটো নিবলৈ যমদোত আহিল কিন্তু সাৱিত্ৰীৰ স্বামীৰ প্ৰতি থকা যি ভক্তি সেই ভক্তি এক শক্তিলৈ ৰূপান্তৰিত হ'ল আৰু যমদূতসকল সত্যৱানৰ কাষ চাপিব নোৱাৰিলে উপায়হীন হৈ যমদূতকেইটা ঘূৰি গ'ল আৰু যম ৰজাৰ আগত সকলো ক'লে এইবাৰ যম ৰজাই নিজেই সত্যৱানৰ জীৱটো নিবলৈ আহিল কিন্তু যম ৰজায়ো সত্যৱানৰ জীৱটো নিব নোৱাৰিলে কিয়নো সাৱিত্ৰীৰ স্বামীৰ ভক্তিৰ শক্তিয়ে যমৰজাকো পৰাস্ত কৰিলে আৰু জন্ম যে সাৱিত্ৰীৰ স্বামীৰ প্ৰতি থকা অচলা ভক্তিত সন্তুষ্ট হৈ সত্যবানৰ জীৱন ঘূৰাই দিলে আৰু সত্যৱানক এশ বছৰ আয়ুস দান কৰিলে তাৰোপৰিও সত্যৱানৰ পিতৃৰ হেৰুওৱা ৰাজ্য ঘূৰাই দিলে আৰু সাৱিত্ৰীক এশ সন্তানৰ বৰ দিলে বন্ধুসকল চাওকচোন স্বামীৰ ভক্তিত কিমান শক্তি আছে সেয়ে বন্ধুসকল যদি পত্নীগৰাকীয়ে বিচাৰে তেনেহ'লে স্বামীজনৰ আয়ুস বঢ়াই ল'ব পাৰে আমাৰ সনাতন ধৰ্মটো মহিলাক বিশেষ স্থান প্ৰদান কৰিছে আমাৰ সনাতন ধৰ্ম মহিলাই পুৰুষক ভগৱান জ্ঞান কৰিবলৈ উপদেশ দিছে কিন্তু কি হৈছে বৰ্তমান সময়ত মহিলাসকলে পুৰুষসকলক অনাদৰ কৰা দেখিবলৈ পোৱা গৈছে সেয়ে কম বয়সতে কিছুমান মহিলা বিধৱা হ'ব লগা হৈছে বন্ধুসকল গৰুৰ পুৰাণত কি কি কাৰণত মহিলাসকল খুব কম বয়সতে বিধৱা হয় সেই বিষয়ে সুন্দৰকৈ উল্লেখ কৰিছে গৰু পুৰাণৰ কৈছে যিসকল মহিলাই স্বামী কুশলৰ কাৰণে বা স্বামীৰ দীৰ্ঘ আয়ুসৰ কাৰণে ব্ৰত কৰে সেই ব্ৰত যদি সম্পূৰ্ণ নোহোৱাকৈ মাজতে ভাঙি দিয়ে বা ব্ৰতৰ সময়ত মনে মনে কিবা খাদ্য খাই দিয়ে তেনে তাৰ প্ৰভাৱ স্বামীজনৰ আয়ুসত পৰে আৰু স্বামীজনৰ আয়ুস কমি আহে আৰু যিসকল মহিলাই মিছা শপত খায় সেইসকল মহিলাৰ স্বামীজনৰো আয়ুস কমি আহে আমাৰ সমাজত এনে বহু মহিলা আছে যি স্বামীজনক তোমাৰে শপত বুলি মিছা শপত খায় এনেকৈ মিছাই শপত খালে তাৰ বেয়া প্ৰভাৱ স্বামীজনৰ আয়ুসত পৰে আৰু স্বামীজনৰ আয়ুস কমি আহে আৰু মহিলাই মাংস খালেও স্বামীজনৰ আয়ুস কমি যায় বুলি গুৰুপুৰাণত উল্লেখ কৰিছে গুৰুপুৰাণত কৈছে গুৰুবাৰে মহিলাই চুলি ধুলেও হেনো স্বামীজনৰ আয়ুস কমি যায় যদি কোনো মহিলাই স্বামীজনক মিছা কথা কয় আৰু সদায় কাজিয়া কৰে সন্মান নকৰে বা বেয়া শব্দ বেয়া কামে স্বামীজনৰ মনত আঘাত দিয়ে তেনে সেই স্বামীজনৰ আয়ুস কমি যায় গৰুপুৰাণত কৈছে মানুহে যি খায় বা যি কৰ্ম কৰে তাৰ প্ৰভাৱ জীৱন সংগীজনৰ ওপৰত পৰে আৰু ভগৱান শ্ৰীকৃষ্ণই কৈছে যিসকল মহিলাই পৰপুৰুষৰ লগত অনৈতিক কাৰ্য কৰে তেনে মহিলা খুব কম বয়সতে বিধৱা হয় বন্ধুসকল এনেবোৰ কাৰণতে কিছুমান মহিলা খুব কম বয়সতে বিধৱা হ'ব লগা হয় মহিলাসকলৰ এনেবোৰ স্বভাৱৰ কাৰণেই স্বামীজনৰ আয়ুস কমি যায় এনেবোৰ কামৰ পৰা যদি মহিলাসকল বিৰত থাকে তেনেহ'লে স্বামীজনৰ আয়ুস বৃদ্ধি হ'ব আৰু বহুদিন তেওঁলোকে সুখে শান্তিৰে জীয়াই থাকিব পাৰিব কিন্তু কেতিয়াবা মহিলাগৰাকীৰ কোনো ভুল নথকাৰ পাছতো এনে ঘটনাৰ সন্মুখীন হ'ব লগা হয় তেনে কিয় হয় জানেনে তেনে হয় পুৰুষজনৰ পূৰ্বজন্মৰ কৰ্মফলৰ কাৰণে তাত মহিলাগৰাকীৰ কোনো অৰিহণা নাথাকে সেয়ে আপোনালোকলৈ মোৰ অনুৰোধ যিসকল মহিলাৰ জীৱনত এনেধৰণৰ ঘটনা সংঘটিত হৈছে তেওঁলোকক অনাদৰ নকৰিব তেওঁলোকক ছাপৰ্ট কৰক তেওঁলোকক বিধৱা বুলি কেতিয়াও হিনমান্য নকৰিব কিয়নো কিছু কিছু ক্ষেত্ৰত মহিলাগৰাকীৰ কোনো ভুল নাথাকে যিসকল মহিলাৰ জীৱনত এনে ঘটনা সংঘটিত হৈছে তেওঁলোকেহে জানে তেওঁলোকে কি হেৰুৱাইছে আৰু ইয়াৰ যাতনা কিমান মোৰ এই বিধৱা শব্দটো ক'বলৈ একেবাৰে মন নাই কিন্তু নজনা আইসকলে এই কথাটো জনা দৰকাৰ বুলিহে উল্লেখ কৰিলোঁ যদি ভুল হৈছে ক্ষমা কৰিব বন্ধুসকল ভিডিঅ'টো কেনে পালে এটা কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰাৰ লগতে আপোনাৰ ফ্ৰেণ্ডলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব